little prince জব ইনফৰ্ম চেনেললৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনালোঁ আজি আমি আলোচনা কৰিম অল থ্ৰী পইণ্ট অ' ইতিমধ্যে আবেদন চলি আছে আপোনালোকে আবেদন কৰিবলৈ ক'ত ফৰ্মখন পাব ক'ত জমা দিব লাগিব আৰু কেনেকুৱা ফৰ্মখন পাব আমি এইটো ভিডিঅ'ত জানিবলৈ চেষ্টা কৰিম ভিডিঅ'টো চাই থাকিবলৈ নাপাহৰিব আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আহকচোন চাওঁ আৰু আমি কি আপোনাক কেনেকৈ আপোনালোকে ফৰ্মখন পাব পাৰিব আপোনালোকে ফৰ্মখন পাবলৈ আপোনালোকে নিজৰ নিজৰ ডিষ্ট্ৰিকত নিজৰ নিজৰ কাউঞ্চিলৰ তাত পাব পাৰে নহ'লে আপোনালোকৰ গাঁওবুঢ়া বা তেখেতৰ তাতো আপোনালোকে পাব পাৰে তাতে যায় আপোনালোকে সুধিব যে আপোনালোকে অৰুণোদয় থ্ৰী পইণ্ট অ'ৰ ফৰ্মটো দিছেনে নাই আপোনালোকে তাতে গৈ আপোনালোকে সুধিলে পাই যাব তাৰপিছত আপোনালোকে ফৰ্মখন ছাবমিট কৰিবলৈ কাউঞ্চিলৰ তাতে আপোনালোকে জমা দিব লাগিব কাউঞ্চিলৰ তাতে জমা দিয়াৰ পিছত আপোনালোকক হৈ যাব তাতে হৈ যোৱাৰ পিছত আপোনালোকৰ নাম আহিব যদি আপোনালোকে যজ্ঞ অৰুণোদয় থ্ৰী পইণ্ট অ'ৰ কাৰণে তেতিয়াহ'লে আপোনালোকে নিশ্চয় পাব আপোনালোকে ফৰ্মখনত আধাৰ কাৰ্ড পান কাৰ্ড আৰু ৰেচন কাৰ্ড লাগিব এপ্লাই কৰিবলৈ আপোনালোকে সেইসমূহ আপোনালোকে ডকুমেণ্টসমূহ দি আপোনালোকে কাউঞ্চিলৰ তাত জমা দিলেই আপোনালোকৰ ফৰ্মখন ফিল আপ হৈ যাব আৰু এটা কথা যে আপোনালোকে যদি অৰুণোদয় থ্ৰী পইণ্ট অ'ৰ কাৰণে যজ্ঞ হয় তেতিয়াহে আপোনালোকে আবেদন কৰিব এই অৰুণোদয় থ্ৰী পইণ্টৰ কাৰণে কোনে কোনে যজ্ঞ আপোনালোকে গম পায়নে ইয়াতে আপোনালোকৰ মহিলাসকল বিধবাসকলৰ কাৰণে এই স্কীমখন প্ৰস্তুত কৰা হৈছে এইসকল লোকসকলেহে আপোনালোকে আবেদন কৰিবলৈ নাপাহৰিব এইখিনিয়ে আছিলে ভিডিঅ'টো যদি কিবা ইনফৰ্মেশ্যন আৰু আহে আপোনালোকক জনাবলৈ চেষ্টা কৰিম আজিলৈ আহিছোঁ বাই বাই